Rahul Gandhi Niyar Yatra Haran Khobaikha Mukha Mantri Dr. Himanta Biswa Sarma Dhuburit 85% Sankhyalogu Votare Adorni Janale Rahular Yatra Bhirar Majot 2% Nasil Sankhyagorishtho Lok Niyar Yatrak Loi Jujuthan Congress BJP Gopurot Arokhir Birudhe Raizor Uttal Protibad Rajgarh Arokhi Soki Gherao Kori Raize Sabyasto Korile Protibad Mongolbare Arokhir Bahonor Khundat Mrityu Hoisil Om Bahadur Chetri Namor Ejon Lokor অসম গ্রামীণ বিকাশ বেংকৰ 38 লাখ টকীয়া কেলেংকাৰীত গ্ৰেপ্তাৰ প্ৰাক্তন গাৰণী মাৰাথন জেলাৰ অন্ত দেৱাশিষ গগৈ গ্ৰেপ্তাৰ বিআইইৰ এছএছৰ চাকৰিৰ পৰা বঞ্চিত হ'ব প্ৰিয়ংকা বৰুৱা কাইলৈ 75 সংখ্যক গণৰাজ্য দিৱস দেশজুৰি গণৰাজ্য দিৱস উদযাপনৰ ব্যাপক প্ৰস্তুতি দিল্লীত গণৰাজ্য দিৱসত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰিব ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰনে আজি জয়পুৰত উপস্থিত হ'ব ফ্ৰান্সৰ ৰাষ্ট্ৰপতি গৰাকী শীঘ্ৰে অৱসৰ গ্ৰহণ কৰিব বক্সাৰ মেৰী কমে ডিব্ৰুগড়ত অৱসৰ গ্ৰহণৰ ইংগিত অলিম্পিক বিজয়ী বক্সাৰগৰাকীৰ বয়সে আন্তঃৰাষ্ট্ৰীয় খেলত অংশগ্ৰহণ কৰাত বাধা দিয়া বুলি মন্তব্য অলিম্পিয়ানগৰাকীৰ বাধ্যতামূলক অৱসৰ গ্ৰহণৰ বাবে সকলোৰে ওচৰত ক্ষমা মেৰী কমৰ মুম্বাইৰ ৰাম মন্দিৰৰ নিকটৱৰ্তী আশ্মী বৈদ্যুতিক ক্ষেত্ৰত ভয়ংকৰ অগ্নিকাণ্ড ডিজেলৰ গুদাম আৰু পেলনীয়া সামগ্ৰী গুদামত জুই অগ্নিকাণ্ডৰ কেইবাটাও চিলিণ্ডাৰ বিস্ফোৰণত ভয়ংকৰ পৰিস্থিতি